नमस्कार যোৱাকালি আমি মই তোমালোকক দুটা অংক দিছিলোঁ লিখি দিছিলোঁ তোমালোকক বহিত্ম পুত্ৰকে কৰি ল'ব দিছিলোঁ উদাহৰণ দুই আৰু উদাহৰণ তিনি আছিলে ইয়াৰ উদাহৰণ দুইটো মই তোমালোকক আজি অংকটো বুজাই দিব লৈছোঁ চাবা প্ৰত্যেকে আমাক অংকটো দিছিলে এনেকুৱা আছিলে দেখুওৱা যে প্ৰত্যেক যোগাত্মক যুগ্ম খণ্ড সংখ্যা টু কিউ আৰ্হিৰ আৰু প্ৰত্যেক অযুগ্ম খণ্ড সংখ্যা টু কিউ প্লাছ ওৱান আৰ্হিৰ তো আমাক যিটো আৰ্হি দিয়া আছে আমি আৰ্হিটো প্ৰথমতে মন কৰিব লাগে এটা দিয়া আছে আমাক কি টু কিউ আৰু এটা দিছে আমাক কি টু কিউ প্লাছ ওৱান এই দুটা আৰ্হি যুগ্ম হ'লে টু কিউ বুলি কৈছে আৰু অযুগ্ম হ'লে টু কিউ প্লাছ ওৱান আৰ্হি বুলিও কৈছে একচুৱেলি ইয়াতে টু কিউ আছে যদিও ইয়াত আমি প্লাছ আমি এনেকৈ লিখিব পাৰোঁ শূন্য এটা দি দিব পাৰোঁ তাৰমানে কেনেকুৱা হৈছে ইয়াত আৰ্হিটো টু কিউ প্লাছ শূন্য আৰু পিছৰটো টু কিউ প্লাছ ওৱান আৰ্হি এনেকুৱা হৈছে তো শূন্য কাৰণে আমি ইয়াত লেখাতে ইয়াতে অকল টু কিউৱে আমাক লিখা গৈছে কিন্তু আচলতে ইয়াতে কি আছে এটা শূন্য এটা আছে তো আমি আহিছোঁ এতিয়া ঘূৰি বিভাজন প্ৰমেৰিকালৈকে ঘূৰি আহিছোঁ তো বিভাজন প্ৰমেৰিকাটো আমাৰ কেনেকুৱা আছিলে এ ইকুৱেলটো কি আছিলে বি কিউ প্লাছ আৰ আছিলে এইটো আছিলে আমাৰ বিভাজন প্ৰমেৰিকা আৰু ইয়াতে এটা বস্তু আছিলে এনেকুৱাকৈ কি আছিলে আৰৰ মানটো শূন্যৰ সমান বা শূন্যতকৈ ডাঙৰ হ'ব পাৰে কিন্তু কি হয় বিতকৈ সৰু হয় বিভাজন প্ৰমেৰিকা তোমালোকক দেখাই দিছিলোঁ মই আগতে প্ৰত্যেকৰে চাগে আছে মনত মই এটা ভিডিঅ' কৰিও মই তোমালোকক দিছিলোঁ তো এই যদি আমি আৰ্হি দুটা মন কৰোঁ চোৱা এইটো বা এইটো আৰ্হি ইয়াত এই বিৰ জেগাত কি আছে ইয়াতে দুই আছে ইয়াতো কি আছে বিৰ জেগাত দুই আছে কিউৰ জেগাত কিউ আছে এইটোত আৰৰ জেগাত আছে শূন্য আৰু ইয়াতে আৰৰ জেগাত কি আছে এক আছে এই বস্তুটো আমি মন কৰিব লাগে আকৌ এবাৰ কৈছোঁ মই যিটো আৰ্হি আমাৰ টু কিউ আৰু টু কিউ প্লাছ ওৱান আৰ্হিৰ টু কিউ যোনটো আৰ্হি ইয়াত টু টুটো আছে বিৰ জেগাত কি আছে দুই আছে কিউৰ জেগাত কিউৱে আছে আৰৰ জেগাত কি আছে ইয়াতে শূন্য আছে আৰু আনটোত বিৰ জেগাত দুয়ে আছে কিউৰ জেগাত কিউ আছে আৰৰ জেগাত কি আছে ওৱান আছে আমি দেখা পালে এইটো বস্তু গম পাইছোঁ তো তাৰপিছৰ কামখিনি আমাৰ সহজ আমি কৰিছোঁ কি ধুনীয়াকৈ ধৰি লৈছোঁ ধৰা হ'ল এই এটা যোগাত্মক অখণ্ড সংখ্যা আৰু বি সমান দুই বুলি মই ইয়াত ধৰি লৈছোঁ কিয় আমি ধৰি লৈছোঁ দুই বুলি কাৰণ আৰ্হিটো আমাৰ কেনেকুৱা আছিলে টু কিউ বা টু কিউ প্লাছ ওৱান দুটাত বিৰ জেগাত কি আছিলে দুই আছিলে সেইকাৰণে আমি বি সমান কি বুলি ধৰি লৈছোঁ ইয়াতে দুই বুলি ধৰি লৈছোঁ ইয়াৰ পিছৰ কামখিনি আমি বিভাজন প্ৰমেৰিকা ব্যৱহাৰ কৰিছোঁ বিভাজন প্ৰমেৰিকাৰ পৰা কি পাইছোঁ প্ৰমেয় কেইটা কি আছিলে এ ইকুৱেল টু বি কিউ প্লাছ আৰ আছিলে বিৰ জেগাত কি আছিলে এইটো আছিলে আমাৰ বিভাজন প্ৰমেৰিকা এ সমান বি কিউ প্লাছ আৰ আছিলে বিৰ মানে বিৰ মানটো আমি ধৰিছিলোঁ দুই গতিকে কি হৈছে টু কিউ প্লাছ আৰ আহিছে আৰু আৰৰ কণ্ডিশ্যনটো এনেকুৱা আছিলে আৰৰ মানটো কি হ'ব পাৰে শূন্যৰ সমান হ'ব পাৰে বা শূন্যতকৈ ডাঙৰ হ'ব পাৰে কিন্তু বিতকৈ সৰু তো বিৰ মান কি আছে ইয়াতে দুই আছে তো আৰটো ইয়াতে আমি দেখা পাইছোঁ বিতকৈ সৰু হৈ আছে তো বিতকৈ যদি সৰু হ'ব লাগে আৰু বিৰ মান যদি ইয়াতে দুই আছে তো আৰৰ মান কি কি হ'ব পাৰে শূন্য আৰু কি হ'ব পাৰে এক হ'ব পাৰে কাৰণ দুইটো হ'ব নোৱাৰে কাৰণ বিৰ মানটো কি হয় দুই হয় আৰু আমি জানো যে কি আৰৰ মানটো কি হয় বিতকৈ সৰু হয় গতিকে কি হ'ব পাৰে আৰ সমান শূন্য আৰু এক আহিব পাৰে তো নেক্সট কামটো আমি এইখিনিয়ে কৰিছোঁ এবাৰ কি বহাইছোঁ আৰৰ জেগাত কি বহাইছোঁ শূন্য বহাইছোঁ আৰু একবাৰ কি বহাইছোঁ এক বহাইছোঁ তো লগে লগে আমি কি পাইছোঁ আৰ্হিটো টু কিউ প্লাছ শূন্য আৰু টু কিউ প্লাছ ওৱান পাইছোঁ তো এনেকৈ আমি ইয়াক দেখুৱাব পাৰোঁ অংকটো নমস্কাৰ